মই কোনো কাৰণত মোৰ মানুহজনী মই এৰিব নিবিচাৰোঁ, বাকী মই বহুত ভাল পাওঁ। মই সিহঁতৰ ঘৰলৈ নাযাওঁ, সিহঁতৰ ঘৰলৈ যোৱা মাত্ৰক মোৰ মৰা দেহ হ'ব। যি কথা কবা সঁচা কথা কবা, আৰু কথাটো হল কি, এতিয়া ই আহি পেলাই ওলাইছে, আৰু তই কত আছিলি ইমানদিন? তই তেজপুৰত আহিলি বাৰু, তেজপুৰ আমি নিবাসী, যিটো লগত পলাই আহিছিলি সেই লগৰ ল'ৰাটোৰ কোনোবা লগত আছিলি হয়নে? কথাটো কি মানে মই ইমান গম নাপাওঁ কথাটো, মই অৰুণাচলত কাম কৰিছিলোঁ, তাৰপিছত অৰুণাচলৰ পৰা আহিলোঁ, সিহঁতৰ মাক মৰিলে বুলি সকাম চকাম অকণমান কৰিলোঁ, তাৰপিছত মোক ক'লে কি দেহা তুমি কামলৈ যোৱা, তাৰপিছত মই ঘৰত কি খাবা নতুন এনেকৈ ক'লে মোক, মই তাৰপৰা কাম বিচাৰি গ'লোঁ, তাৰপৰা মানুহজনী 4টা বজাত শাক বুটলোগে বুলি কয় আমাৰ ভাইটি ঘৈণীয়েকৰ লগত আহিছিলে, ভাইটি ঘৈণীয়েকৰ লগত শাক বিচাৰিবলৈ আহিছিলে, তাৰপিছত গাড়ীত উঠি পলালে মানুহজনী, আমি তেজপুৰলৈ আহিছে বুলি লোকেশ্যন কৰি দিছিলে লালু বছি চাই, তেজপুৰ এইটো কোন জেগা দেই, তেজপুৰত সিহঁতি কি কৰি আছে বুলি গম নাপাওঁ, ল'ৰা মানুহজনী ধৰিলোঁ, ল'ৰাটো পলালে এই ওচৰত, এই জাষ্ট ল'ৰাটো সিহঁতি একদম পুৰা গাড়ীত ৰখি আছিলে, গাড়ীৰ ওচৰত গাড়ীত উঠিবলৈ, ল'ৰাটো কোন হয়? ল'ৰাটো মোৰ ঘৰ ল'ৰা হয়, মোৰ মাক ডাঙৰ ককায়েকৰ ল'ৰা, মই কাম কৰিবলৈ অহাৰ দিনাখনে পলাই আহিছোঁ, মই তেতিয়া তেজপুৰত নাই অহা মানে, তেতিয়া মই ঘৰত মই কাম বিচাৰি গৈছিলোঁ, আজি 15-20 দিন হ'ব হ'ল, মোৰ ছোৱালী এজনী আছে 3 বছৰীয়া, হয়, এতিয়া ছোৱালীজনীয়ে মাকক বিচাৰি থাকিব, পাপা মা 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 অকল গাখীৰ খোৱা ছোৱালী মা মা বুলি কৈয়ে থাকে, একেবাৰে এতিয়া মই ছোৱালীজনী এৰি থৈ মই কামলৈকে যাম নে ছোৱালীজনীকে চাম, এতিয়া ঘৰত অকল মা আছে আৰু ভাইটি এজন আছে, ভাইটি আছে মোৰ ঘৰত, আৰু ঘৰত কাম কৰা ল'ৰা নাই, মই এতিয়া বিচাৰিছোঁ কি ছোৱালীজনী মৰমত মানুহজনীক সাৱটি আকৌ ল'ম, আকৌ মানুহজনীক ঘূৰাই ল'ম, যদি আহে, নাহিলেও মোৰ লগতে থাকিব লাগিব, নতুন মই মৰি থাকিম, এতিয়া মানুহজনে কৈছে যে তোমাক নেৰে, তাই তোমাক, মই সিহঁতৰ ঘৰলৈ নাযাওঁ, সিহঁতৰ ঘৰলৈ যোৱা মাত্ৰক মোৰ মৰা দেহ হ'ব, মই ইয়াৰ লগত থাকিব ন, ই 5 জনীকে বিয়া পাতি যদি ইমান কেইজনী মাইকী যদি ৰাখিব নোৱাৰে, ইয়াৰ অত্যাচাৰত কোনো থাকিব নোৱাৰে, কেলৈ কি ইয়াৰ পৰিস্থিতিতে আপোনালোকে লালুকত গৈ কিনি গম পাবগৈ।